নমস্কাৰ অঁ নমস্কাৰ ককাইদেউ আজি আপোনাৰ কাৰণে আপোনাৰ ছাত্ৰ এসময়ৰ ছাত্ৰ এইখন স্কুলৰ প্ৰধান শিক্ষক এইখন বুঢ়াভকত বুঢ়া বড়ো এল পি স্কুল হয় আমি আজি কি কাৰণে আহিছোঁ জানে মই সুদূৰ মুম্বাইৰ পৰা আহিছোঁ কি কাৰণে আহিছোঁ কেলৈ আহিছোঁ সেইখিনি কথা পাতিবলৈ গ'লে বহুত দেৰি লাগিব কিন্তু মই এটা কথা ক'ব বিচাৰোঁ আমাৰ অসমৰ যিসকল জ্যেষ্ঠ নাগৰিক আছে যিসকল যিকোনো এটা ডিপাৰ্টমেণ্টৰ হেড হয় যিকোনো ডিপাৰ্টমেণ্ট হ'ব পাৰে যিকোনো ডিপাৰ্টমেণ্ট হেড হয় বা গোটেই অসমৰ মুৰব্বী হয় কেইজন আহিছে আপোনালোকৰ এনেকুৱা স্কুললৈ আপুনি কওকচোন আজিলৈকে কোনোবা আহিছেনে যে ৰ'ব মোক ক'বলৈ দিয়ক ইয়াত আহিছেনে যে মই আমুকৰ সভাপতি হয় আমুক সংস্থাটোৰ আমুক হয় তেনেকুৱা কেইজন মানুহ আহিছে তাৰমানে কি আপুনি কোৱা কথাটোত মই তাৰ এভাৰেজটো উলিয়াম তাৰমানে তেওঁলোকে যদি বুঢ়া ভকত অহা নাই অকল বুঢ়া ভকত আহিলেও নহ'ব অকল গুৱাহাটী স্কুল চালেও নহ'ব নহয় জানিছোঁ ইয়াত আপোনালোকৰ ওচৰলৈ আজিলৈকে আপুনি প্ৰিন্সিপাল হোৱাৰ পৰা কোন কোন আহিছে মই জানিব বিচাৰিছোঁ আৰু এই এই আমাৰ আপোনাৰ ইণ্টাৰেকশ্যন চেচনটো মই ফেচবুকত আপলোড কৰিম এতিয়ালৈকে আপুনি প্ৰিন্সিপাল হ'ব আপুনি প্ৰিন্সিপাল হ'ব কিমান দিন হ'ল কিমান বছৰ হ'ল মোক কওকচোন আন্দাজ থাৰ্টি টু মান হয় বত্ৰিছ বছৰ বত্ৰিছ বছৰ ইয়াত কেইজন এম এল এ আহিছে কেইজন মন্ত্ৰী আহিছে কেইজন মুখ্যমন্ত্ৰী আহিছে বা কেইজন যিকোনো এটা মানে সংস্থাৰ মুৰব্বী আহিছে চাবলৈ যে আমাৰ ল'ৰা ছোৱালীসকল কেনেকৈ পঢ়িছে বড়ো মিডিয়ামেই হওক বা অসমীয়া মিডিয়ামত হয় আজিলৈকে আপুনি কাক পাইছে মইতো মুম্বাইৰ পৰা আহিছোঁ মই কোন হয় সেই বিষয়ে আপোনাৰ দিম মই পৃথিৱীৰ ভিতৰত পৃথিৱী দেই পৃথিৱীত পৃথিৱীত নশ কোটি মানুহ আছে পৃথিৱীৰ ভিতৰত এতিয়ালৈকে আটাইতকৈ বেছি কাম কৰোঁ মই মিউজিক প্ৰডিউচাৰ হয় মিউজিক ডিজাইনাৰ মোৰ নিচিনা কোনো কাম কৰা মই লতা মংগেশকাৰজীৰ লগত আটাইতকৈ বেছি কাম কৰিছোঁ পঁচিছ বছৰত যোৱা পঁচিছ বছৰত আৰু আমাৰ ধেমাজিৰ দিব্যাংগ শিল্পীকো মই ৰেকৰ্ডিং কৰিছোঁ মোৰ বোলছবিৰ বাবে মোৰ পৰিচয় সেইটো দেই আৰু বাকী নকওঁ বাৰু বাকী আৰু যিখিনি কাম কৰি আছোঁ সেইখিনি সময়ত ক'ব এতিয়ালৈকে যিখিনি কৰি গ'লোঁ মানে এই দুবছৰ আগলৈকে এতিয়ালৈকে আপোনাৰ ইয়াত কোন কোন আহিছে পৰিদৰ্শন কৰিব মানে এনেকুৱা ঠাই ইয়াত মানে আজিলৈকে মানে পলিটিকেলৰ মানুহ কিবা এটা ৰাজনীতিৰ মানুহ ধৰি লওক মানে আজিলৈকে মানে ইয়াত অহা নাই বুলিও ক'বলৈ আমি বাধ্যতা হৈছোঁ মই ঠিক আছে ঠিক আছে বুজিলোঁ আপুনি আপুনি কোৱা কথাটো মই বুজিছোঁ মই আপোনাৰ কম সময়ত আপোনাৰ পৰা বেছি কথা জানিব বিচাৰিছোঁ ইয়াত আপোনালোকৰ ধেমাজিৰ ইয়াৰ পৰা মেজিষ্ট্ৰেট আহিছে জনাই ডিৰেক্টৰ অফিচৰ একদিন আহিছে হয় বেছি দিন হোৱা নাই জাষ্ট মানে কিমান আহিছে হয় আৰু আগত আহিছে একচুৱেলি মোৰ স্কুলটো ক'ব গ'লে মই নিজকে মানে অলপ কিবা ভাবোঁ আৰু মানে যিহেতু মোৰ স্কুলটো ঘৰখন মানে ভাঙা চিঙা হ'লেও ৰেকৰ্ডটো মোৰ ভাল বুলি মই ক'ব লাগিব বেষ্ট এছ এম চি তিনিবাৰ পালে হয় ইয়াৰ পৰা স্কলাৰশ্বিপ মানে বহুত পালোঁ মই ইয়াত বেষ্ট কিবা ঠিক তেনেকুৱা হৈছে ইয়াৰ পৰা মই যিটো দেখিছোঁ যিহেতু আমাৰ ৰাজনৈতিক লেভেলত মিনিষ্টাৰ লেভেলৰ হওক এম এল এম পি আজিলৈকে স্কুলত একবাৰো অহা নাই আপুনি চাকৰি কালত অহা নাইবা দেই তোমালোকে আপুনি কৈ দিয়কচোন কথা নাপাতিব কাৰণ কথা নাপাতিবৰ কাৰণে কৰিব হয় মই সেইটোৱে ক'ব বিচাৰিছোঁ আৰু বাকী অন্য কোনো ডিপাৰ্টমেণ্ট যেনেকে অসম সাহিত্য সভাৰ অলপ কোনোবা আহিছে কি তেওঁলোকৰ সেইটো তেওঁলোকৰ সেইটো ইচ্ছা নাই নেকি যে বুঢ়া ভকতৰ স্কুলৰ ল'ৰা ছোৱালী কেনেকে প্ৰথমতে আপুনি ৰিজাল্টটো চাব নেকি যে মই মই এক নম্বৰত কেনেকৈ আহিম বা ফাৰ্ষ্ট ডিভিজন পাছ কৰিম আপোনাৰ প্ৰথম গ'লটো হয় মই কেনেকৈ ভালকৈ লিখিম নহয় জানো আমি স্কুলখনত ল'ৰা ছোৱালীক সুবিধা দিব লাগিব সুবিধা নিদি আপুনি তেওঁলোকৰ পৰা এক্সপেক্ট কৰিলেই নহ'ব নহয় যে তেখেতসকলে হাণ্ডড্ৰেড হাণ্ডড্ৰেড আউট অফ হাণ্ড্ৰেড পাৰ্চেণ্ট নাই তাৰমানে সেইটোৱে আপোনালোকৰ এভাৰেজ আজিলৈকে ইয়াত তেনেকৈ কোনো অহা নাই অসম পৰ্যায়ৰ মানুহ নহয় মই সেইটোৱে জানিব বিচাৰিছিলো হয় আপুনি এতিয়া আপোনাৰ মোৰ ককাইদেউ আপোনাৰ শিক্ষাগুৰু তেওঁলোকক আপুনি কণ্টেক্ট কৰেনে তেওঁলোকক কেতিয়াবা মাতেনে আপোনালোকে মই ডিচকাশ্যন কৰে নহয় নহয় আপোনালোকে কেতিয়াবা মাতেনে বাৰু বছৰটোতকেইবাৰ মাতে তেখেতসকলক যে আহক বোলে আৰণাই এনেই দিছে বা গামোচা এখনেই দিছে আৰু কওক আমাৰ ল'ৰা ছোৱালীক কিবা সোধক বুলি আপোনালোকে কেলে একেলগে কৰিবলৈ ইচ্ছা নকৰে মোক কওকচোন মই চাওক আপোনাৰ আপুনি মোৰ ভাতৃ প্ৰতিম হয় মই আপোনাক নিজৰ ভাতৃ বুলি কৈছোঁ আৰু এইষাৰ কথা আমি সকলোলৈ আমি এইখিনিক আমি কনভে কৰিছোঁ মোৰ পেজত পৃথিৱীৰ বহুত ডাঙৰ ডাঙৰ মানুহে চাই মই ফেচবুকত দিলে মই এইষাৰ কথা সেইকাৰণে ক'ব বিচাৰোঁ আপুনি আপোনাৰ এই শিক্ষাগুৰুজনক তেখেতৰ কাৰণে আজি চিমেণ্ট চাপৰিত শিক্ষা ব্যৱস্থাটো এটা অতিশয় ডাঙৰ পিলাৰ আমাৰ ব্ৰহ্ম কাইদেউ আপুনি তেওঁলোক তেওঁক কিয় নামাতে ইয়াত যে কি আহকচোন কিবা আমাৰ ছাত্ৰ ছাত্ৰীৰ লগত ইণ্টাৰেক কৰক কিবা এটা কথা সোধক তাৰমানে আপোনাক এটা কথাই কৈছোঁ জানে মই আপোনাক ইমানখিনি কথা কৈছোঁ মই পৃথিৱীত যিকিবিলাক ভা যিবিলাক তথ্যৰ ওপৰত মই গৱেষণা কৰি আছোঁ সেই তথ্যৰ বিষয়ে মানুহে নামেই নেজানে মই আপোনাক প্ৰথম কথা কৈছোঁ দেই সেই যিবিলাক তথ্যৰ ওপৰত মই আজি কমচে কম পোন্ধৰ বছৰ গৱেষণা কৰি আছোঁ আজি যে মই ওচৰলৈ আহিছোঁ বুঢ়া ভগত বড়ো এল পি স্কুললৈ আহিছোঁ এক নম্বৰ মই বহুত এটা ডাঙৰ কিবা কাম লৈ আহিছোঁ যাতে মই পৃথিৱীৰ মানুহক ক'ব পাৰোঁ যে মই সেইখন স্কুললৈ যোৱা মই চাগে পৃথিৱীৰ প্ৰথম লোক হ'ব ইমান দূৰলৈ গৈ পঁয়ত্ৰিছ ঘণ্টা প্লেইনৰ জাৰ্ণি কৰি পেলাই দেই মোৰ মানে ভাৰ্চুৱেল ডিচটেঞ্চটো পঁয়ত্ৰিছ ঘণ্টা লাগে তাৰমানে প্ৰকৃত ডিচটেঞ্চটো এতিয়া কথাটো হ'ল আপোনালোকে ককাইদেউক মাতি পেলাই এনেকুৱাবিলাক যদি কথা সোধে কি কাৰণে মই এটা বাক্যত প্ৰকাশ কৰিছোঁ আমাৰ আজি ভ্ৰমণটোৰ আলহী আহিলে কিন্তু ঘৰখন চাফা হয় আপুনি মোৰ কথাটো আকৌ এবাৰ আওৰক আপুনি আলহী আহিলেহে ঘৰখন চাফা হয় আলহী চাৰিদিন থাকিব কিন্তু আলহী অহাৰ কাৰণে আপোনাৰ ঘৰখন চাফা হয় বহুত দিনলৈ চাফা হৈ থাকে এতিয়া আপোনালোকে যদি ব্যক্তিক আপোনালোকে সম্ভান্ত ব্যক্তিসকলক যদি নিমন্ত্ৰণ জনায় তাৰ কাৰণে আপোনালোকে বহুতো আপোনাৰ যা যোগাৰ কৰিব ল'ৰা ছোৱালীসকলো ৰেডি হ'ব যে আমাৰ এইটো এটা এক্সামেই হ'ব ভাৰ্চুৱেল এক্সাম হ'ব তেনেকুৱাবিলাক কৰক আপোনালোকে সেইকাৰণে তেনেকুৱা কৰক আপোনালোকে মোৰ জানি দুখ লাগিছে আৰু মই জানোৱেই এই এইবিলাক অঞ্চলত কোনো নাহে মই আজি বহু বছৰৰ পৰা অসমত এইবিলাক বিষয়ত গৱেষণা কৰি আছোঁ এতিয়াতো মই অসমত অলপ দিন থাকিম বাহিৰলৈ গুচি গৈ বহুত কিবা কিবি কৰিবলৈ চেষ্টা কৰি আছোঁ আশীৰ্বাদ কৰিব আপোনালোকে দেই ভগৱন্তৰ ওচৰত যাতে আমি কিবা এটা কৰিব পাৰোঁ বহুত কিবা কৰি আছোঁ অলৰেডি ককাইদেউৰ মানে সহায়ত আমি তেখেতৰ সহায়যোগিতা আগবঢ়োৱাৰ পাছত আমি বহুত কৰি আছোঁ আনকি ভাল লাগিছে গোটেই পৃথিৱীৰ আগত মই নাম্বাৰ ওৱান বুঢ়া ভকত বড়ো ইল পি স্কুলৰ ছাত্ৰ ছাত্ৰীসকলক মই দেখুৱাব পাৰিছোঁ আজি কিন্তু আমি যে এইখন দেখুৱাম ছ'চিয়েল মিডিয়াত এইখন দেখুৱাৰ লগে লগে কিন্তু গোটেই পৃথিৱীখন জাগি উঠিব আমাৰ অসমত সেইটো বস্তু খুব আছে এজনে যদি দেখুৱাই দিয়ে যে বুঢ়া বশকত আজিলৈকে কোনো যোৱা নাই লগে লগে সকলোৰে দৃষ্টিআকৰ্ষণ হ'ব কাইলৈ হয়তো কোনোবা মানুহ আহিব দেই মই সেইটোৱেই সজাগতাৰ কাৰণেহে এয়া কৰিছোঁ হয় ককাইদেউ আপুনি কি আজি আপোনাক খুব মনটো ভাল লাগিছে আপোনাৰ এজন ছাত্ৰই আপোনাৰ সকলো জেগাতে যাওঁ আপোনাৰ ছাত্ৰই প্ৰিঞ্চিপাল হৈ আছে আপুনি একদম অন্তৰৰ গভীৰ গোণাৰ পৰা কওকচোন আপোনাৰ কি বিষয়টোত আপোনাৰ ইমান এটা ভাল লগা নাই হিচাপে আপুনি কওকচোন এতিয়া মোৰ ছাত্ৰসকলে এনেকুৱা এটা বিদ্যানুষ্ঠানত শিক্ষাদান কৰাৰ এটা অধিকাৰ বা অৰ্হতা লাভ কৰিছে মোৰ জীৱনত সকলোতকৈ আনন্দ ইয়াতে কাৰণ মোৰ ছাত্ৰই আজি দহজনৰ ল'ৰা ছোৱালীক জীৱনৰ এটা মূল বস্তু শিক্ষা ইয়াত তেওঁ শিক্ষাদান কৰাৰ এটা গধুৰ দায়িত্ব লৈ মানৱ জীৱনক সেৱা কৰিছে গতিকে মোৰ জীৱনৰ ছাকচেছফুল ইয়াতে কাৰণ মোৰ ছাত্ৰই আজি ছাত্ৰ ছাত্ৰীক শিকোৱাৰ দায়িত্ব লৈ এই ধৰণে এটা পৰিৱেশৰ মাজতো তেওঁ ধৈৰ্য উৰায় আৰু যিমান পাৰে এই এনেকুৱা এটা ঘৰৰ ভিতৰত পঢ়াশালীৰ ঘৰৰ ভিতৰত পঢ়ুৱাই তেওঁ যে ছাত্ৰ ছাত্ৰীক গাঁৱলীয়া ৰাইজৰ ছাত্ৰ ছাত্ৰীক ল'ৰা ছোৱালীকে শিক্ষা প্ৰদান কৰিছোঁ আমি তাৰ কাৰণে খুব ধন্যবাদ জ্ঞা জ্ঞাপন কৰিছোঁ মোৰ ছাত্ৰক আৰু এনেধৰণ পৰিমূৰ মাজতো যাতে আমি ইয়াৰ পৰাই এজন এজন মানৱ সম্পদ যাতে আমি শ্ৰেষ্ঠ নাগৰিক হিচাপে গঢ়ি দিব পাৰোঁ আৰু এজন দেশ সেৱক আৰু মানৱতাপূৰ্ণ আৰু আধ্যাত্মিক আৰু সকলো দিশতে যাতে তেওঁলোকে অল ৰাউণ্ডাৰ হৈ পেলাই এনেকুৱা অনুষ্ঠানৰ পৰা এনেকুৱা ভিতৰুৱা অঞ্চলৰ পৰাই যাতে তেওঁলোকে মানুহক মানুহ গঢ়ি পেলাই পঠিয়াব পাৰে তাকে মই সদায় মই তেখেতসকলক পৰামৰ্শ দিওঁ আৰু মোৰ জীৱন ধন্য সেইকাৰণে মই মোৰ ছাত্ৰসকলক লৈয়ে মই সদায় গৌৰৱ কৰোঁ কাৰণ তেওঁলোকেই এজন সমাজসেৱক এজন ৰাজনীতিবিদ এজন শিল্পী আৰু এজন সমাজকৰ্মী আৰু সেইকাৰণে আজি ইয়াত পুতুল স্বৰ্গীয়াৰী পুতুল চন্দ্ৰ কেলক্টাৰী ইয়াত যে এনেকুৱা শিক্ষকতা কাম কৰিছে মই নিজে দেখি মোৰ ইমান আনন্দ লাগিছে আৰু এই পঢ়াশালীত যেতিয়াও শিক্ষকতা কৰি আছে আজি মই প্ৰথম আহি ইয়াক প্ৰদৰ্শন কৰিছোঁ আৰু এইটো মোৰ জীৱনৰ এটা বহুত আনন্দৰ বিষয় আৰু এইধৰণে এই পঢ়াশালীত পঢ়াত ছাত্ৰ ছাত্ৰী এদিন এই অঞ্চলৰ এজন এজন মুকুতা হিচাপে নিশ্চয় জগতত সেৱা দিয়াৰ কাৰণে তেওঁলোকে আগবাঢ়ি যাব পাৰিব হয় সেয়াই কথাটো বুজিছোঁ মোক খুব ভাল লাগিছে আপুনি এতিয়া মই যে অলপ ডাঙৰ যিখিনি সুধিলোঁ আমাৰ প্ৰিন্সিপাল ডাঙৰীয়াক আপুনি সেই বিষয়ত কি ক'ব খোজে যে আমাৰ ইয়াত যে কোনো মানুহ যিসকল জ্যেষ্ঠসকল আছে যিসকলে গোটেই অসমখন চলাই আছে তেওঁলোকে যে এনেকুৱা এখন স্কুল চাবলৈ অহাত কোনো এটা কোনো এটা পাৰ্চপেক্টিভ বিচাৰি নাপায় সেই বিষয়ত আপুনি কি ক'ব সেইটো আমাৰ দেশৰ আমাৰ ৰাজ্যৰ বা আমাৰ প্ৰদেশৰ যিসকল দায়িত্বপূৰ্ণ ব্যক্তি পঞ্চায়ত মেম্বাৰৰ পৰা আৰম্ভ কৰি সভাপতি বা কাউঞ্চিলৰ বা জিলা পৰিষদ এই ৰাজনীতিত থকা ব্যক্তিসকলে ইয়াৰ অঞ্চলত আহি পেলাই এইবিলাক শিক্ষা অনুষ্ঠানৰ যে গাঁৱলীয়া অঞ্চলৰ শিক্ষাৰ ব্যৱস্থা কি হৈছে হয় তৃণমূল পৰ্যায়ৰ পৰা সেইবিলাক চোৱাৰ যিটো তেখেতসকলৰ গধূৰ দায়িত্ব আছে সকলো টকা পইচা লেনদেন সেই স্কীম আনি কিবা এটা কৰা আমাৰ শ্বেয়াৰিং কৰা সেইটোৱেই নহয় কিন্তু মূল বস্তু হৈছে মানৱ জীৱনৰ সৈতে যে শিক্ষা সেই শিক্ষা যদি আমি তৃণমূল পৰ্যায়ৰ পৰা ঠিক কৰিব নোৱাৰোঁ তেতিয়া কেতিয়াও ভাল নহয় কিন্তু এই ধৰণে আমাৰ গাঁও অঞ্চলত থকা এই তৃণমূল পৰ্যায়ত যদি প্ৰাথমিক বিদ্যালয় বা আমাৰ মজুদা বিদ্যালয় বা আমাৰ তেনেকৈ উচ্চ বিদ্যালয় সেইবিলাকত আমি প্ৰায় দেখোঁ আমাৰ সমাজৰ দায়িত্বপূৰ্ণ যিবিলাক ব্যক্তি কেতিয়াও মানে তেওঁলোকে পদাৰ্পণ নকৰে বা সেইধৰণে খবৰ নলয় সেইটো আমাৰ এটা বেলেগ প্ৰদেশত কেনেকুৱা হয় কিন্তু আমাৰ অসমত আমি সেইটো কেতিয়াও দেখা নাই সেইধৰণেই কৰে গতিকে আমাৰ মোৰ চিন্তাধাৰা সেইটোৱে যে আমি অসমখন গাঁৱৰ পৰা আৰম্ভ কৰি সকলো দিশত যদি আমাৰ এখন সকলো দিশৰ পৰা উন্নতি যদি আমি অৰ্থনৈতিক সামাজিক আধ্যাত্মিক আৰু আমাৰ সকলো দিশত যদি আমি ঠিকমতে গঢ়িব পাৰোঁ অসমখন আমাৰ বৰ্তমান মুখ্যমন্ত্ৰীয়ে ভাৰতৰ ভিতৰত এক নম্বৰ এখন প্ৰদেশ কৰাৰ কাৰণে যি চিন্তা সদায় তেখেতে কয় এই ক্ষেত্ৰত কিন্তু এই ধৰণে আমাৰ সামাজিক দায়িত্বপূৰ্ণ থকা বা ইয়াৰ অঞ্চলৰ যিসকল বিষয়ববীয়া আছে আৰু যিসকল শুভাকাংক্ষী আমাৰ নেতৃস্থানীয় লোকসকল আছে তেখেতসকলে ইয়াত হুমুকি মাৰিব লাগে চাব লাগে আৰু সৎ পৰামৰ্শ দি যাব লাগে আৰু ছাত্ৰ ছাত্ৰী তেতিয়াহ'লে উৎসাহ উদ্দীপনা পাব আৰু তেখেতসকলৰ ভৱিষ্যত জীৱন গঢ়াত এটা এটা মানে বিৰাট এটা কি হ'ব এইটো এটা তেওঁলোকৰ কাৰণে মহা এটা সম্পদ আৰু মহা এটা তেওঁলোকৰ কাৰণে জীৱন গঢ়াৰ তেওঁলোকে এটা আৰ্হি হিচাপে তেখেতসকলে পাব সেইটোৱে মোৰ কামনা আৰু সেইটোৱে মই বিচাৰোঁ বহুত ধন্যবাদ ককাইদেউ আপোনাৰ প্ৰিন্সিপাল ডাঙৰীয়া আপোনাক বহুত ধন্যবাদ জনাইছোঁ এই কৈ আমি আজিলৈ আমি ধন্যবাদ জনাই আমাৰ অনুষ্ঠান শিকিবলৈ ওলাইছোঁ জাষ্ট আমি এনেই ভুমুকি মাৰিলোঁ আচলতে মই ভাবোঁ আকৌ হয়তো কেতিয়াও জীৱনত মই জীৱনত প্ৰথমবাৰ দেখিছোঁ বুঢ়া ভকত আজি মই সেই বড়ো এল পি স্কুল কেনেকুৱা হয়নো এইখন স্কুল কেনেকুৱা হয় চাওঁ আৰু কোনো নাহে বুলি ইয়াত জনাত এতিয়ালৈকে তেনেকৈ অহা নাই কেইজনমান খালী ব্যক্তি ডিষ্ট্ৰিক্ট লেভেলৰ আহিছে বুলি কওঁতে তাৰমানে মই সেইটোৱে তেওঁলোকক মই সুধিব বিচাৰিছোঁ কি তাৰমানে তেওঁলোকে আপোনালোকে উচিত বুলি বিবেচনা নকৰে নেকি বুঢ়া ভকতত কি হৈ আছেনো জানিবৰ কাৰণে বা বুঢ়া ভকতৰ উঠি অহা ল'ৰা ছোৱালীসকল ভৱিষ্যত দেশৰ সম্পদ হ'ব নোৱাৰে নেকি ইয়াৰ পৰা এম আই টিৰ চি ই অ' হ'ব নোৱাৰে নেকি বষ্টনত গৈ পেলাই সেয়ে তেওঁলোকলৈ প্ৰশ্ন দেই আজিলৈ আহোঁ ধন্যবাদ